নমস্কাৰ বন্ধু, ৱেলকাম টু মাই ইউটিউব চেনেল আসামিজ গভৰ্ণমেণ্ট জব। এই মুহূৰ্তত আপোনালোকৰ এইচএছ ৰিজাল্টৰ ওপৰত ডাঙৰ ঘোষণা আহিছে। শিক্ষামন্ত্ৰী মহোদয়ে এটা ডাঙৰ ঘোষণা কৰিছে এইচএছ পৰীক্ষাৰ ওপৰত, হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ফলাফল লবলৈ। ফলাফলসমূহ কেতিয়া ঘোষণা কৰা হ'ব, তাৰ ওপৰত ডাঙৰ আপডেট দিছে শিক্ষামন্ত্ৰী মহোদয়ে, কি আপডেট দিছে, সকলোখিনি কথা এই ভিডিঅ'যোগে আলোচনা কৰা হ'ব। যদি ভিডিঅ' ভাল লাগিলে লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ভিডিঅ' হ'ব তিনিদিনে পাই থাকিব। শিক্ষামন্ত্ৰী অনুজ পেগুৱে কি ঘোষণা কৰিছে মই আপোনালোকক দেখাই দিছোঁ, আৰু ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱক শ্বেয়াৰ কৰি দিয়ক যাতে সকলো বন্ধু বান্ধৱীয়ে এনেদৰে আপোনালোকৰ আপডেটসমূহ পাই থাকে। শীঘ্ৰে দিয়া হ'ব উচ্চতৰ মাধ্যমিকৰ ফলাফল, এনেদৰে ঘোষণা কৰা হৈছে শিক্ষামন্ত্ৰী অনুজ পেগুৱে কৰিয়া ডাঙৰ মন্তব্য। শিক্ষামন্ত্ৰী অনুজ পেগুৱে আপোনালোকক মই বাইটটো শুনাই দিছোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহে আপোনালোকে কি বাইট ঘোষণা কৰিছে আপোনালোকে চাব পাৰিব। শিক্ষামন্ত্ৰী মহোদয়ে কি ঘোষণা কৰিছে মই ক'লে ওলাই যাব, মানে আৰু কেইটামান দিনৰ ভিতৰত ফলাফল প্ৰকাশ পাব। একো পৰিৱৰ্তনৰ কথা ভবা নাই। যিসকলে ইয়াত তেওঁলোকে বুজিব পৰা নাই কথাখিনি, মই তেওঁলোকক অনুৰোধ জনাইছোঁ, তেওঁলোকে অভিভাৱকসকলৰ লগত গৈ কথা পাতক, ছাত্ৰ ছাত্ৰীসকলৰ লগত গৈ কথা পাতক, তেওঁলোকে গম পাই যাব চৰকাৰখনে ছাত্ৰ ছাত্ৰীৰ বা অভিভাৱকৰ ইচ্ছাৰ বিপৰীতে কাম কৰিছে নে কোনে কৰিছে। ঘোষণা হ'ব, সোনকালে ওলাই যাব, মানে আৰু কেইটামান দিনৰ ভিতৰত ফলাফল। আৰু আপোনালোকৰ শিক্ষামন্ত্ৰীয়ে ঘোষণা কৰিছে ৱেবছাইটকেইটাৰ নাম, আপোনালোকে ৱেবছাইটকেইটা দেখিব পাৰিছে এইচএছৰ যিটো ৰিজাল্ট দিব, হাই ছেকেণ্ডেৰী ৰিজাল্ট, তাৰ ৱেবছাইটখিনি আপোনালোকে দেখিব পাৰিছে http://asc.assam.gov.in অফিচিয়েল ৱেবছাইট হয়, তাৰপৰা https://result.assam.nic.in অফিচিয়েল ৱেবছাইট হয়, www.indiaresult.com এইটোতো আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। লগতে আপোনালোকৰ কেইবাটাও এপৰ যোগেও আপোনালোকে চাব পাৰিব আপোনালোকৰ ৰিজাল্টসমূহ, আপোনালোকে দেখিব পাৰিছে আপোনালোকৰ ৰিজাল্টসমূহ চাব পাৰিব, হাই ছেকেণ্ডেৰীত কি ৰিজাল্ট হৈছে সকলোখিনি কথা আপডেট আপোনালোকে পাই যাব। আজি ভিডিঅ' মানে যদি ভিডিঅ' ভাল লাইক কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ভিডিঅ' উপৰি নাপায় থাকিব। আজিলৈ বেপন ভিতৰত লগ পাম।